হ্যালো এভরিওয়ান, যোৱাকালি গোটেই ভারতবর্ষতে কা বলবৎ হল আর অসমতো বিভিন্ন প্রতিবাদ আন্দোলনের মাজতো কা বলবৎ করা হল। আর এই কার সপক্ষে অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কেটামান যুক্তি আগবাইছে। সেই যুক্তিকেটা শুনিলে আপনি আচরিত হয়ে যাব। ভুল করে কই আছে কা আজি বলবৎ হওয়া নাই, কা বলবৎ হওয়া আজি দুবছর আড়াই বছর হয়ে গেল, আজি তো নতুনকৈ একো লোকসভা রাজ্যসভাত হওয়া নাই, কা বলবৎ হওয়াটো এটা পুরনি খবর, ইয়াত একো এটো একো নতুন খবর নাই। এতিয়ার প্রায় যিসকলে ভারতীয় নাগরিকত্ব বিচাৰে আজিৰ পৰা তেওঁলোকে আবেদন কৰিব পাৰিব, আবেদন কৰিলে আমি গম পাই যাম লাখ লাখ নে হাজার হাজার। মই তো প্রথমতে কৈছো যে এনআরসিত আবেদন করা লোকক বাদ দি এজনো বাহিৰৰ মানুহ অসমত আহিব নোৱাৰে, আৰু এমাহৰ ভিতৰতে কাৰ কথা সঁচা ওলাই যাব, পোর্টেলতো এতিয়া আবেদন কৰিব লাগিব। আজি ইমান দিনে যিবিলাক কৈ আছিল লাখ লাখ মানুহ সোমাব, এতিয়া তেওঁলোকৰ কথা সঁচা হ'ব নে আমাৰ কথা সঁচা হ'ব অসমৰ মানুহে প্ৰমাণেই কৰিব পাৰিব। খেলুৱৈ কৈছে ভাষা সংস্কৃতি সব কোৱাটো হৈ গ'ল, আমি যিমান কৰিব ক'ব লাগে ক'লো, এতিয়াতো প্ৰমাণৰ সময় আহি গ'ল, এতিয়াতো পোৰ্টেলটো ইণ্টাৰনেটত থাকিব, সকলোৱে পোৰ্টেলত আবেদন কৰিব পাৰিব। শিৱসাগৰ জিলাত কিমানে আবেদন কৰিলে, ডিব্ৰুগড় জিলাত কিমানে কৰিলে, কামৰূপ জিলাত কিমানে কৰিলে, ফটফটকৈতো ওলাই পৰিব। সকলোকে মানুহে সুধিব নহয় যে লাখ লাখ সংখ্যাটো ক'ত গ'ল, এতিয়াতো আজিৰ পৰা আবেদন আৰম্ভ হৈ গ'ল, গতিকে এতিয়াতো গম পাই যাব যে আবেদন কৰিলে কিমানজনে আবেদন কৰিলে। ইয়াত যিটো এটা কৈ আছিল না 20 লাখে আবেদন কৰিব, 15 লাখে কৰিব, এতিয়াতো সব সকলোৱে সকলোকে জবাব দিব লাগিব। মইতো জানাত শিৱসাগৰত 10 জনেও আবেদন নকৰে, এতিয়াতো কোৱা হৈছিল একদম বাগানে বাগানে মানুহ আহি সোমাই যাব। গতিকে যোনে যিমান সেই সময়ত অসত্য কথা কৈছিল, যেনেকে সীতাই অগ্নিত থিয় হৈ নিজৰ সতীত্বৰ পৰিচয় দিছিল, তেনেকে এতিয়া আন্দোলনকাৰীসকলেও নিজৰ পৰিচয় দিব লাগিব, কাৰণ পোৰ্টেলতো আবেদন হ'ব, পৰিসংখ্যা সকলোৰে লগত থাকিব। আমাৰ মতে দাতাই ক'ব, এতিয়াতো দাতাই ক'ব, আইনটো কেতিয়াবাই হৈ গ'ল, আইনখন নতুনকৈ যোৱাকালি হোৱা নাই, এতিয়া আবেদনটো খুলি দিলে, আইনটো কেতিয়াবাই হৈ গ'ল, আইন হোৱা আজি দুবছৰ হৈয়ে গ'ল, আৰু মানুহে আইন হোৱাৰ আগতহে আন্দোলন কৰে, আইন হোৱাৰ পিছত আন্দোলন কোনে কৰে? আইন হোৱাৰ পিছত মানুহ কোৰ্টত যায় যদি আইনখন বেয়া হয়। সেইকাৰণে মই কা বিৰোধীসকলকো সন্মান কৰোঁ, কা সমৰ্থকসকলকো সন্মান কৰোঁ, কিন্তু ৰাজনীতি আৰু সামাজিক জীৱনত থাকিলে মানুহে নিজৰ সততাৰ প্ৰমাণ দিব লাগিব। এতিয়া পোৰ্টেলত আৰু 45 দিন পিছতে আমি গম পাই যাম, আৰু সঁচাকৈ যদি লাখ লাখ আবেদন কৰে তাকতো ময়ো বিৰোধিতা কৰিম। মই এটাই কথা কওঁ যে এইখন আমাৰ অসম বহুত দিনৰ মূৰত বিকাশ হৈছে, উন্নতি হৈছে, অসমত আন্দোলনৰ পৰিৱেশ এটা সৃষ্টি হ'ব নালাগে। এজনো যদি নতুন মানুহ সোমায়, প্ৰথমটো হিমন্ত বিশ্ব শর্মাই পদত্যাগ কৰিব। যদি অসমত এজনো নতুন মানুহ সোমায়, এনআরসিত নাম আবেদন কৰি নাম নোহোৱা মানুহকেইজনক বাদ দি এজনো যদি নতুন মানুহ সোমায়, প্ৰথম মোৰে গ্যারেন্টি, কাৰণ মইতো এইখন অসমৰে সন্তান। এতিয়া আন্দোলনকাৰীসকলৰ কথা সঁচা আছিল নে আমাৰ কথা সঁচা আছিল অসমৰ মানুহে দুমাহতটো ক্লিয়াৰলি গমেই পাই যাব, আৰু আবেদনটোতো আপুনি ৰখাব নোৱাৰে, ইণ্টাৰনেট দি মানুহে ঘৰৰ পৰাই কৰি দিব, ইয়াততো আন্দোলন কৰিলেও নৰখিব, নেটে দি নেটে আবেদন হ'ব। এই দুই এদিনৰ পিছতে সকলোৱে ৰাইজৰ কষতিশীলত থিয় হ'ব নালাগিব জানো? গতিকে আজি ইমান দিনে মই 5 শ্বহীদৰ কথাত মনে মনে আছোঁ, কিন্তু 5 শ্বহীদৰ মৃত্যুৰ কাৰণ কোন তাৰ কথা অসমৰ মানুহে দুদিন পিছতে গম পাব। ডাটাটোতো চব ট্ৰেন্সপেৰেণ্ট হ'ব, ডাটাটোতো এনেকে ওলাই যাব। আপুনিতো যেনেকে আমি মাটিৰ পট্টা দিওঁ যে বসুন্ধৰা 2,30,000 মাটিৰ পট্টা দিলোঁ, তেনেকেতো নাগৰিকত্বৰ প্ৰমাণ দিব, চাৰ্টিফিকেট দিব, দিলে ডাটাটো ওলাই যাব। এই যে ইমান দিন 20 লাখ 25 লাখ, কিছুমানেতো আবেগত কৌটিও কৈ দিয়ে, আৰু এজনো নতুন মানুহ সোমাব নোৱাৰে তাৰ গেৰেণ্টি মই আছোঁ। 14ৰ আগত সোমোৱা মানুহে আবেদন কৰিব, আৰু মই বিশ্বাস কৰোঁ সেই সংখ্যাটো অতি কম হ'ব, অসমত কোনো এইটো চিন্তাৰ কোনো কাৰণেই নাই। যিমান ডেইলি মানুহ জন্ম হৈ আছে কাৰোবাৰ পৰিয়ালত 11 জন 12 জন 13 জন, তাৰ তুলনাত এইটো একোৱেই নহয়, সেইটো কাৰণে অবাবত আন্দোলন কৰিব নালাগে। যদি আবেদনৰ পিছত সঁচাই 20 লাখ আবেদন হয়, সেইটো আন্দোলনটো ময়ো কৰিম। আপোনাৰ মতে কিমান হ'ব পাৰে আনুমানিক? একদমেই কম হ'ব, কোন মানুহে নিজক বিদেশী বুলি গৈ আবেদন কৰিব কওকচোন। মোৰ ক'ৰবাত সমষ্টি 2,000 আছে, ক'ৰবাত বৰাকত
অলপ বরাকত বেশি হব পারে, 50,000 60,000 80,000 বরাকত হব পারে। ব্রহ্মপুত্র উপত্যকাতনো কোনে গিয়ে নিজে নিজে কব যে মই বিদেশী হয় মোক নাগরিকত্ব।